মহাপুরুষিয়া ভাওনাত বিলাতি হুরার বটল। টিয়কত সংঘটিত হয়েছে আজব কাণ্ড। ভাইরাল হয়েছে সামাজিক মাধ্যমত। চাওক মহাপুরুষিয়া ভাওনাত বিলাতি হুরার ব্যবহার। অভিনেতা অল্প ভাল হোক বলে আমি বটলত লাল চাহ ভরা নিয়ে হয়েছিল। আইনার বটলৰ পৰা প্লাষ্টিকৰ কাহিনীত থোৱা প্লাষ্টিকৰ গিলাচত সুৰা ঢালিছে। ভাওনা সম্পন্ন হৈ গ'ল, কিন্তু তাৰ পিছতেই ভিডিঅ' ভাইৰেল হোৱাত তিয়কত হাহাকাৰ লাগিল। ভাওৰীয়াই ক্ষমা ভিক্ষা কৰাৰ দাবী উঠিল। শেষত অৱশ্যে ভুল স্বীকাৰ ভাওৰীয়াৰ, গৃহস্থক ভাওৰীয়াৰ ক্ষমা ভিক্ষা। আমি 25 তাৰিখৰ দিনাখন এখন মহাপুৰুষা নাটক আয়োজন কৰিছিলে, এঘৰীয়া মানুহে ভাওনাখন দিছিলে, কলি শেষৰ কলকী অৱতাৰ। সেই নাটকখনত এটাৰ এনেকুৱা সুৰাপানৰ চিন আছিলে। সেই সুৰাপানৰ চিনটো কৰি থাকোঁতে, অভিনয় কৰি থাকোঁতে ঘপককৈ এজনে আমাক যোগান দিলেগৈ, কিন্তু যোগান দিয়াজনে যিজনে যোগান দিছেগৈ সেনেও সম্পূৰ্ণ মদত দিয়া নাছিলে। কিন্তু আমি অভিনয়টোহে কৰিছিলোঁ, কিন্তু অভিনয়টো কৰোঁতে আমাৰ বহুতখিনি ভুল হৈছে বুলি আমি গম পাইছোঁ। যে আমি যে মদ বটলটোত যে ডাইৰেক্টলি গৈ অকণ যে ঢুকুৱাই দিলোঁগৈ, সেইটো আমাৰ ভুল নিজে অনুতপ্ত কৰিছোঁ। অনুতপ্ত কৰাৰ পাছতো আমি নামঘৰত আৰু নিজে ক্ষমাও খুজিছোঁ, গৃহস্থ ঘৰতো আমি ক্ষমা খুজিছোঁ। মানে তাত যদি এই মহাপুৰুষা নাটকখনত আমি কেতিয়াও সেইখিনি কাম কৰিবলৈ আগবাঢ়ি নাযাওঁ আৰু ভাবিও কৰা নাছিলোঁ। আৰু এই মহাপুৰুষা আৰু আমাৰ দুজনা গুৰু তাত থিয় হৈ আছিলে। দিনটো লঘনে ভোকে থাকি আমি মহাপুৰুষা নাটকখনত ৰাতিলৈ ভাও প্ৰদৰ্শন কৰিছিলোঁ। ভাও প্ৰদৰ্শন কৰোঁতে কিন্তু অজানিতে কিবা এটা ভুল হৈ গ'ল। সেই ভুলটো আমাৰ গোটেই অসমবাসী ৰাইজে আমাক যেন ক্ষমা কৰে। আচলতে বটলত কিন্তু লাল চাহ ভৰাই আমি এই অভিনয়টো দেখুৱাইছিলোঁ। অভিনয়টো অলপ ভাল হৈ যাওক বুলি আমি বটলত লাল চাহ ভৰাই নিয়া হৈছিলে। বটলটো কিন্তু সুৰা বটল, কিন্তু বটলটোৰ ভিতৰত আছিলে লাল চাহ। সুৰা দিয়ক বুলি কৈ অভিনেতা আছিলে, অভিনয়ত কৈছিলোঁ ভাই মোৰ লৈ আহ সুৰাপান। তেতিয়া মোৰ ভাইটোৱে সুৰাপান লৈ গৈছিলে, কিন্তু তেওঁকো বেলেগে যোগান দি দিছিলে। তেওঁ ঘপককৈ লৈ গ'ল, আমিও ইমান এটা ধৰিব নোৱাৰিলোঁ যে বটল মদৰ এই সুৰা মদৰ বটলটোত যে সুৰা লৈ গ'লে এনেকুৱা এটা পৰিস্থিতিলৈ আমাৰ হ'বগৈ বুলি। আৰু এই মোবাইলৰ প্ৰত্যেকটো এতিয়া মোবাইলে ভাইৰেল হৈ গৈছে। এই ভাইৰেলটো যাতে ইমানতে সমুক্ত কৰি দিয়ে, সমূহ অসমবাসীৰ ওচৰত মই হাত জোৰে কৰিছোঁ। ভাওৰীয়াই ক্ষমা খুজি বিতৰ্কৰ ইমানতে ওৰ পেলাবলৈ সকলো পক্ষলৈ আহ্বান জনালে। টিয়কৰ পৰা উৎপল জ্যোতি খাউণ্ডৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।